গহপুরৰ বুৰৈ সীমান্তৱৰ্তী বটিয়ামাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰাজৰিত গড়ৰ মুক্ত বিচৰণ। বুৰৈ পথাৰত গড়টো প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। খাদ্যৰ সন্ধানত কাজিৰঙাৰ পৰা ওলাই আহিছে গড়টো। ইয়াৰ উপৰিও ৰাংচালী, বিহালী, ৰৌমাৰী আৰু বটিয়ামাৰীকে আদি কৰি এই অঞ্চলসমূহত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বনৰীয়া জীৱ জন্তুসমূহে এক প্ৰকাৰৰ সন্ত্ৰাস চলাই আহিছে। অঞ্চলকেইটাক বনৰীয়া হাতী, বাঘ, গাহৰি আৰু শেহতীয়াকৈ গড়ৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে গঁয়াৰাজ। জানিব পৰা মতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা গড়টো বৰ্তমান দাঁতি কাষৰীয়া জনাঞ্চলৰ নিকটতে অৱস্থান কৰাৰ সন্দেহ প্ৰকাশ কৰিছে। মই নদী ফালে মৰ্ণিং ৱাক কৰিবলৈ যাওঁতে ৰাতিপুৱা এই নদীৰ কাষতে দেখা পাইছিলোঁ। তাৰপিছত গড়টো ইফালে গাঁও ফালে আহিবলৈ চেষ্টা কৰি আছিলে, পিছে গাঁৱৰ মানুহে ওলাই পেলাই হাই ওলমি এই হুলস্থুল কৰাৰ পাছত এই নদীৰ পানী ফালে গৈছে। তাৰপিছত এই কিছুমান জোপোৱাৰ তলত এই আছে বুলি মোৰ সন্দেহ। গতিকে ফৰেষ্ট বিভাগে আহি পেলাই এই গড়টো কাজিৰঙাৰ ষষ্ঠ সংযোজনত সোমাই ৰাখি দিলে আমি নথৈ আনন্দিত হ'লোঁ হয়। ৰাইজটো আতংকিত হৈছে, ৰাইজ পূৰা আতংকিত আছে। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।